হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰখনে আজি অসমীয়া মহিলাক উলংগ কৰিবলগীয়া অৱস্থা পালে। কিয়? এই চৰকাৰখনৰ নৈতিকতাৰ স্খলন ঘটিছে। এই চৰকাৰখনে চৰম অমানৱীয় আৰু নিন্দনীয় গৰিহণাযোগ্য কাম কৰিছে। আচলতে বিজেপি চৰকাৰখনে কোনো সমস্যাৰ আজিলৈকে সমাধান দিবই পৰা নাই। আজিৰ তাৰিখত যিসকল আই যিসকল গৃহিণীয়ে আজি তেওঁলোকৰ আজিতো ঘৰ মাটি বাড়ি সকলো সমস্ত এই চৰকাৰখনে উলংগ কৰিলে, তেওঁলোকৰ আজি আত্মাটোও তেওঁলোকে উলংগ কৰিলে। আমি সেই আইসকলক আহ্বান জনাইছোঁ যে আপোনালোকে এই চৰকাৰখনৰ ওচৰত আই উলংগ নহ'ব। এই চৰকাৰখনৰ কোনো তেওঁলোকৰ নিজস্ব কোনো খিলঞ্জীয়া ৰাইজক লৈ পেলাই ভূমিপুত্ৰক লৈ পেলাই তেওঁলোকৰ কোনো নিজস্ব চিন্তাধাৰা নাই। আমি ক'ব বিচাৰিছোঁ এই চৰকাৰখনে নিৰ্বাচনৰ আগমুহূৰ্তত সকলোকে ভূমিৰ নিৰাপত্তা দিম বুলি কোৱা চৰকাৰখনে বৰ্তমান সময়ত কিয় আজিলৈকে কোনো আলোচনাত নবহাকৈ তেওঁলোকক এনেধৰণে ৰাজপথত পদপথত আজি উলংগ কৰিবলৈ এৰি দিলে। এই চৰকাৰখনে কিয় আজিলৈকে আলোচনা কৰি তেওঁলোকক ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থাই হওক, তেওঁলোকক আজি অন্য জেগালৈ স্থানান্তৰ কৰাই হওক, তেওঁলোকক কোনো ধৰণৰ আলোচনা নকৰিলে। গতিকে বিজেপি চৰকাৰখনে এই মানুহসকলক দিনে পোহৰে ৰাতিয়ে সকলো সময়তে তেওঁলোকক পিছে পিছে তেওঁলোকৰ আত্মাটোক তেওঁলোকক আজি হতাশ কৰি ঘূৰি ফুৰিছে। আজি তেওঁলোক হতাশগ্ৰস্ত। তেওঁলোকে আজি সকলো দিশ বন্ধ হোৱাৰ পিছত নিৰুপায় হৈ পেলাই এনেকুৱা চৰম এটা পৰ্যায় পাইছেগৈ। গতিকে ইয়াকে ধিক্কাৰযোগ্য গ্ৰহণযোগ্য মানে ধিক্কাৰযোগ্য একোৱেই হ'ব নোৱাৰে। চৰকাৰখনৰ কোনো গ্ৰহণযোগ্যতাই নাই তেওঁলোকৰ কৰ্মৰ ওপৰত। আজি মণিপুৰত যিধৰণে মহিলাক উলংগ কৰি পেলাই দেশখনত অস্থিৰ অৱস্থা কৰা হ'ল, সেই একেই এটা পৰিস্থিতিয়ে আজি অসমৰ ৰাজধানীৰ পৰা বিজেপি চৰকাৰখনে এনেকুৱা এটা অস্থিৰ পৰিৱেশলৈ লৈ যাবলৈ চেষ্টা কৰিছে। যদিহে আজি অবৈধ বাংলাদেশীক যদি তেওঁলোকে আজি যোৱা 10 বছৰে তেওঁলোকে চিনাক্ত কৰি পেলাই বিদেশী খেদিব নোৱাৰিলে, কিন্তু আজি তেওঁলোকে খিলঞ্জীয়া ভূমিপুত্ৰৰ ওপৰত, অসমীয়া মানুহৰ ওপৰত, অসমীয়া আইগৰাকীৰ ওপৰত, আইসকলৰ ওপৰত তেওঁলোকে বীৰত্ব দেখুৱাইছে জে চি বি বোল্ডাৰ লৈ পেলাই। যদি ইমানেই বীৰত্ব আছে তেওঁলোকক স্থানান্তৰ কৰক, ভূমিৰ তেওঁলোকক নিশ্চয়তা প্ৰদান কৰক, তেওঁলোকৰ জীৱনৰ নিশ্চয়তা প্ৰদান কৰক, কিন্তু তাকেই নকৰি পেলাই জে চি বি আৰু প্ৰশাসনৰ ভয় দেখুৱাই তেওঁলোকক এনেকৈ দিন দুপৰতে হত্যা কৰা ষড়যন্ত্ৰ চৰকাৰে বন্ধ কৰক। আজি তাতে দুইগৰাকী বিজেপি কাউন্সিলৰ আছে, কেৱল দুইগৰাকী বিজেপি কাউন্সিলৰ পতন নহয়, সমগ্ৰ ৰাজধানীত কিন্তু বিজেপিৰ পতন হ'বলৈ গৈ আছে যদিহে আপোনালোকে এনেধৰণৰ দুষ্কাৰ্য বাৰে বাৰে সংঘটিত কৰি থাকে। গতিকে বিজেপি চৰকাৰখনক কিন্তু আমি সকীয়াই দিছোঁ, এনে দুষ্কাৰ্য ৰাইজৰ লগত আলোচনা নকৰাকৈ আপোনালোকে যেন নকৰে, অন্যথা পৰিস্থিতি আপোনালোকেই বেয়া কৰাৰ বাবে জগৰীয়া হ'ব।